নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ইণ্ডিয়ান এয়াৰফ'ৰ্চত খালী হোৱা অগ্নিবীৰ বায়ুৰ বহুতো পদৰ সম্পৰ্কত। ইতিমধ্যে ভাৰতীয় বায়ুসেনা বিভাগৰ পৰা অগ্নিবীৰ পদৰ বাবে অনলাইন আৰম্ভ হৈছে। ইয়াত বহুতো পোষ্ট ওলাব, যিবিলাক পোষ্টৰ বাবে বিশেষকৈ HS পাছসকলে আবেদন কৰিব পাৰিব। এতিয়া এই পদসমূহৰ বাবে কেনেকৈ আবেদন কৰিব আৰু আবেদনৰ শেষ তাৰিখ কি আমি চাই লওঁচোন আহক। ইণ্ডিয়ান এয়াৰফ'ৰ্চ ভেকেঞ্চি ডিটেইলছ চাওক। পোষ্ট ডিটেইলছ হ'ল অগ্নিবীৰ বায়ু। টোটেল ভেকেঞ্চি নট স্পেচিফাইড, অৰ্থাৎ টোটেল ভেকেঞ্চি নিৰ্দিষ্ট কৰি দিয়া হোৱা নাই, কিন্তু ইয়াত যথেষ্ট সংখ্যক পদ ওলাব আৰু চেলাৰী 30,000 টকা পাৰ মান্থ। জব লোকেশ্যন অল ইণ্ডিয়া, এপ্লাই মোড হ'ব অনলাইন। আৰু ইণ্ডিয়ান এয়াৰফ'ৰ্চ অফিচিয়েল যিটো ৱেবছাইট, যিটোত গৈ আপোনালোকে অনলাইন কৰিব পাৰে, সেই অফিচিয়েল ৱেবছাইটটো হ'ল indianeairforce.nic.in। এই যিটো ৱেবছাইটটোৰ লিংক মই ডেছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে সেই লিংকত গৈ এপ্লাই কৰিব পাৰিব। এই পদসমূহৰ বাবে আপোনালোকে আবেদন কৰিব পাৰিব যদি আপোনালোক 10 বা 12 বা ডিপ্ল'মা হোল্ডাৰ হয়, অৰ্থাৎ আপুনি যদি 10ম শ্ৰেণী উত্তীৰ্ণ তেতিয়াও পাৰিব, আৰু যদি 12 শ্ৰেণী উত্তীৰ্ণ তেতিয়াও পাৰিব, আৰু ডিপ্ল'মা হোল্ডাৰ হ'লেও পাৰিব। মানে ইঞ্জিনিয়াৰিঙৰ যদি আপুনি ডিপ্ল'মা হোল্ডাৰ বা অন্যান্য যিকোনো ITI যদি 2 বছৰীয়া ডিপ্ল'মা হোল্ডাৰ, তেতিয়াহ'লেও আপুনি এই পদসমূহৰ বাবে এপ্লাই কৰিব পাৰিব। আবেদন কৰিবৰ বাবে আপোনাৰ বয়স হ'ব লাগিব 21 বছৰৰ ভিতৰত, অৰ্থাৎ 21 বছৰতকৈ যদি আপোনাৰ বয়স বেছি, তেতিয়াহ'লে আপুনি এই পদসমূহৰ বাবে আবেদন কৰিব নোৱাৰে। এপ্লিকেশ্যন ফিজ চাওক। সকলো কেণ্ডিডেটৰ বাবে এপ্লিকেশ্যন ফিজ হ'ল 250 আৰু মোড অফ পে'মেণ্ট অনলাইন। সিলেকশ্যন প্ৰচেছ হ'ব, ফিজিকেল টেষ্ট হ'ব, নেক্সট আহিলে এডাপ্টেবিলিটি টেষ্ট, নেক্সট আহিলে মেডিকেল এক্সামিনেশ্যন, নেক্সট আহিলে অনলাইন টেষ্ট, অৰ্থাৎ ফেজ 1 ফেজ 2 এনেকৈ পৰীক্ষাবিলাক হ'ব। গতিকে আপোনালোকে প্ৰথমেই ৰিটন টেষ্টত বহিবই লাগিব। আৰু ফিজিকেল ফিটনেছৰ কথাটো এইবিলাক পদৰ বাবে যথেষ্ট গুৰুত্বপূৰ্ণ হয়। আৰু আপোনাৰ ফিজিকেল ফিটনেছ কেনেকুৱা হ'ব সেই বিষয়ে সবিশেষ তথ্যখিনি চাবৰ বাবে আপোনালোকে ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ পেলাই চাব পাৰিব। যিহেতু যিখন অফিচিয়েল নটিফিকেশ্যন, সেই নটিফিকেশ্যনখন মই ডেছক্ৰিপশ্যন বক্সৰ লিংকত দি দিম, তাত গৈ আপোনালোকে সম্পূৰ্ণ তথ্যখিনি চাই ল'ব। ইম্পৰ্টেণ্ট ডেটখিনি চাওক। 7 তাৰিখৰ পৰা ইতিমধ্যে অনলাইন আৰম্ভ হৈছে আৰু লাষ্ট ডেট হ'ল 23 নৱেম্বৰ, অৰ্থাৎ 7 নৱেম্বৰৰ পৰা 23 নৱেম্বৰলৈকে অনলাইন কৰিব পাৰিব। ডেট অফ অনলাইন এক্সামিনেশ্যন হ'ব 18 to 24 জানুৱাৰী, অৰ্থাৎ 2023 চনৰ জানুৱাৰী 18ৰ পৰা 24 এই দিনকেইটাৰ ভিতৰতে অনলাইন এক্সাম হ'ব। যদি আপোনালোকে এই পদসমূহৰ বাবে আবেদন কৰিব খোজে, তেতিয়াহ'লে অতি সোনকালে আবেদন কৰক। আজি ভিডিঅ'টোত আমি ইমানখিনি কথাই আলোচনা কৰিছোঁ। যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব। ভৱিষ্যতে এনেধৰণৰ ভিডিঅ' পাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈ নাপাহৰিব। ধন্যবাদ।